ভাবিছিল নে কেতিয়াবা ষ্ট'ৰিটো যেতিয়া মোক শুনাইছিলে প্ৰণৱে তাৰপিছত মই কৈছোঁ বৰ ধুনীয়া কাহিনীটো কেৰেক্টাৰটো খুব ধুনীয়া তাৰমানে কেৰেক্টাৰটোত এক্টৰ হিচাপে কিছুমান লোভ থাকে ন যে মই ইয়াত অকণ এক্টিং স্কিল দেখাব পাৰিম ত' সেই লোভটো লাগি যায় মানে কেৰেক্টাৰত গতিকে সেইটো যেতিয়া শুনাই আছিলে তেতিয়া নাই একদম কৰিম বুলি কৰিম বুলি ঠিক কৰিলোঁ আৰু তাৰপিছত সেই তেনেকৈ শ্বুটিং আৰম্ভ হ'ল তাৰপিছত আমি একদম এটা টীম হৈ সমিল মিলাই ধুনীয়াকৈ কৰিছোঁ এনেকুৱা নহয় যে মই বহুত ৰেমোনাৰেচন লৈছোঁ বহুত বেছি কেতিয়াও লোৱা নাই আৰু টীমৰ প্ৰত্যেকটো মানুহে বহুত ধুনীয়াকৈ মানে আমি কৰিছোঁ কাৰণ আমি মিলি জুলি ভালকৈ কৰিছোঁ আৰু চিৰিজখন আৰু সেইকাৰণে আমাৰ ছাকচেছফুল হ'লো মানুহে ভালো পালে কিন্তু কৰি থকা সময়ত আমি কেতিয়াও ভবা নাই যে ইমান বেছি ডাঙৰ কিবা ঢৌ টাইপৰ কিবা এটা সৃষ্টি হ'ব বুলি কাৰণ আমি তেনেকৈ কেতিয়াও কাম নকৰোঁ যে মই সাংঘাতিক পপুলাৰ হ'ব লাগিব মই জনপ্ৰিয়তা লাভ কৰিব লাগিব এনেকৈ কাম মই এটলিষ্ট নকৰোঁ বেলেগৰ কথা নাজানো